দক্ষিণ হালমাৰা আৰক্ষীয়ে দক্ষিণ হালমাৰাৰ কলেজ নগৰৰ পৰা বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেটসহ দুই সৰবৰাহকাৰী আটক কৰে। আজি আবেলি দক্ষিণ হালমাৰা আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া অতুল চন্দ্ৰ ৰায় প্ৰধানীৰ নেতৃত্বত দক্ষিণ হালমাৰা কলেজ নগৰত এক গোপন সূত্ৰৰ পম খেদি ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে এক অভিযান চলাই বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেট জব্দ কৰিবলৈ সক্ষম হয়। দীৰ্ঘদিনৰ পৰাই আৰক্ষীৰ চকুত ধূলি দি আৰকাটা গাঁৱৰ হাবিবৰ ৰহমানৰ পুত্ৰ জহিৰুল ইছলাম আৰু একে গাঁৱৰে বিনোদ আলীৰ পুত্ৰ হাবেল আলীয়ে ৰমৰমীয়া বেহা চলাই যুৱচামক ধ্বংস কৰি আহিছে। আজি দুয়ো আবেলি আৰকাটাৰ পৰা দক্ষিণ হালমাৰা কলেজ নগৰত নিচাজাতীয় টেবলেটসমূহ বিক্ৰী কৰিবলৈ অহাৰ সময়তে গোপন সূত্ৰৰ পম খেদি দুয়োকে আটক কৰাৰ লগতে এই বেহাৰ লগত জড়িত আন লোকৰ বিৰুদ্ধে দক্ষিণ হালমাৰা আৰক্ষীয়ে তীব্ৰ অভিযান চলাই আছে বুলি জানিব পৰা গৈছে। মানকাছৰ পৰা মিজানুৰ ইছলামৰ ৰিপৰ্ট, অসম টুডে'।